সকলো ছাত্ৰ ছাত্ৰীলৈ মোৰ সন্ধিৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো আমি ইয়াৰ আগৰ ভিডিঅ' সন্ধি কি আৰু স্বৰ সন্ধি কৰিবলৈ যাওঁতে আমি কোনবোৰ নিয়ম মানি চলিব লাগে বা স্বৰসন্ধি কি তাৰ নিয়মসমূহৰ বিষয়ে আলোচনা কৰিছিলো আজি আমি আজি আমি প্ৰথম নিয়ম স্বৰবৰ্ণৰ পিছত উচ্চাৰণ হৈছে আৰু সেই উ টো হৈছে এটা স্বৰ বৰ্ণ আৰু সেই স্বৰ বৰ্ণৰ পিছত কি আছে দ্বিতীয় দ্বিতীয় থাকিলে কি হয় বুলি কৈছে দ্বিতীয় স্বৰটো লুপ্ত হৈ পিনে এইটো হৈছে ব্যঞ্জন

আৰু উ টো হৈছে এটা কি স্বৰবৰ্ণ আৰু উটো হৈছে এটা কি স্বৰবৰ্ণ আৰু ব্যঞ্জন সন্ধিৰ দ্বিতীয় স্বৰটো লোপ হৈ যায় আৰু সেইকাৰণে ইয়াত কি হৈছে অনুযোগ চেদ দ্বিতীয় চৰটো লোপ লোপ পাই পিনে কি হৈছে স্বাস্থ্য হৈছে আৰু তাত এক আৰ আহিছে আৰু শব্দটো হৈছে গৈ অনুচ্ছেদ এইটো হৈছে ব্যঞ্জন সন্ধিৰ প্ৰথমটো নিয়ম বুজি পাইছা নে এইটো প্ৰথমটো নিয়ম এতিয়া ছেকেণ্ড নিয়মটো আমি আলোচনা কৰিম আৰু দুই নম্বৰ নিয়মটো হৈছে বৰ প্ৰথম বৰ্ণৰ ঠাইত বৰ্ণৰ তৃতীয় বৰ্ণ হয় এতিয়া এইটোত কি কৈছে চাবা বৰ্গৰ প্ৰথম বৰ্ণৰ পাছত বৰ্গ মানে কি আছে ক বৰ্গ আছে তেনেকৈ কেইবাটাও বৰ্গ আছে আমাৰ পাঁচটা তাৰপিছত আকৌ প্ৰথম অটো লুপ্ত হৈ পিনে তাৰ ঠাইত যি বৰ্গৰ যিটো আমি বৰ্গৰ প্ৰথম শব্দ প্ৰথমটো শব্দ নহৈ পিনে তিনি নম্বৰটো শব্দ হয় বুলি কৈছে ক খ গ হৈছে ঠিক তেনেকৈ তিনি নম্বৰ পইণ্ট আছে প্ৰথম চ বা দ্বিতীয় চৰ পাছত থাকিলে হচন্তৰ আৰু দৰ ঠাইত প্ৰথম চ হয় যেনেকৈ উদ্যোগ চাৰণ ইয়াত কি কৈছে চোৱা প্ৰথম চ আৰু দ্বিতীয় চৰ পাছত কি থাকিলে বুলি কৈছে হচন্দ্ৰ আৰু বা দ ঠাইত কি হয় প্ৰথম চ হয় সেইকাৰণে ইয়াত কি হৈছে থকাৰ কাৰণে কি হৈছে ঠাইত প্ৰথম চ হৈছে যোগ চাৰণ সচন্দৰ আৰু দৰ ঠাইত আৰু এইটো হৈছে ইয়াৰ এটা উদাহৰণ চাৰি নম্বৰটো কৈছে বৰ্গীয় জ বা ঝৰ পাছত থাকিলে সচন্তৰ আৰু দৰ ঠাইত বৰ্গীয় য হয় যেনেকৈ সৎ যোগ জন তেতিয়া কি হৈছে সৎজন ইয়াত থকা বৰ্গীয় জ বা ঝৰ পিছত ইয়াৰ বৰ্গীয় জ বা ঝৰ পিছত লুপ্ত হৈ পিনে তাৰ ঠাইত কি হৈছে জ হৈছে এতিয়া বৰ্গীয় জ যুগ বৰ্গীয় জ কি হৈছে যায় জ হৈছে আৰু সেইকাৰণে শব্দটো কি গঠন হৈছে সজ্জন হৈছে এইটো হৈছে ব্যঞ্জন সন্ধিৰ চতুৰ্থটো নিয়ম তাৰ পিছত পাঁচ নম্বৰ পইণ্টটো চোৱা সচন্দ্ৰ বা দৰ পাছত ত থাকিলে সচন্ত্ৰ আৰু দৰ ঠাইত ত হয় বৃহৎ যুগ টংকাৰ কি হৈছে বৃহ টংকাৰ ইয়াত সচন্দ্ৰটো লুপ্ত হৈ পিনে তাৰ ঠাইত কি হৈছে আকৌ ত হৈছে ত যুগ ত ত হৈছে আৰু শব্দটো কি গঠন হৈছে বৃহ টংকাৰ হৈছে এইটো হৈছে ব্যঞ্জন সন্ধিৰ পঞ্চম নিয়ম তাৰ পিছৰ ছয় নম্বৰটো চোৱা হচন্ত বা দৰ পাছত দন্তি দ থাকিলে সচন্ত্ৰ আৰু দৰ ঠাইত দ হয় যেনে উদযোগ দিন উদ্দিন ইয়াতো কি হৈছে হচন্দ্ৰটো লুপ্ত হৈ পিনে দ হৈছে তাৰ ঠাইত দযোগ দ দ হৈছে শব্দটো গঠন কৰিছে উদ্দিন এইটো হৈছে ব্যঞ্জন সন্ধিৰ ষষ্ঠটো নিয়ম তাৰপিছত সাত নম্বৰটো চোৱা পাছত থাকিলে সচন্দৰ দ আৰু নৰ ঠাইত ল হয় যেনেকৈ উদযোগ লেখ ইয়াত কি হৈছে উট ইয়াত সচন্ত্ৰৰ আছে সচন্ত্ৰৰ পিছত কি থাকিলে বুলি কৈছে দ আৰু ন থাকিলে তাৰ ঠাইত ল হয় বুলি কৈছে সেইকাৰণে ইয়াত বাক্যটো শব্দটো কি হৈছে উল্লেখ ব্যঞ্জন সন্ধিৰ সপ্তমটো নিয়ম এইটো তাৰপিছত আঠ নম্বৰটো চোৱা পাছত স থাকিলে আগত থকা সচন্ত্ৰৰ ঠাইত দন্তিয়া দ আৰু শৰ ঠাইত ধ হয় বুলি কৈছে যেনেকৈ তত যুগ শীত তাৰ ঠাইত কি হৈছে তত্ধ পাছত স থাকিলে আগত থকা হচন্ত্ৰ আৰু দৰ ঠাইত ধ হৈ গৈছে আৰু এই সচন্দ্ৰৰ ঠাইত সটো কি হৈ গৈছে ধৈ তদ্ধিত কোন কোন আছা তোমালোক লাইভাৱা সচন্দৰ বা দৰ পিছত বা দৰ পিছত তালব্যাস থাকিলে দুয়ো বৰ্ণ মিলিপিনে স্বচালাস থাকিলে দুয়ো বৰ্ণ মিলিপিনে স্বচ্ছ যেনে উদযোগ শৃংখল কি হৈছেগৈ উচ্চৃংখল এইটো ন নম্বৰ পইণ্ট তাৰপিছত দহ নম্বৰটো হৈছে পাছত দন্তিয়া ন বা ম থাকিলে আগৰ প্ৰথম বৰ্ণৰ ঠাইত সেই বৰ্ণৰ পঞ্চম বৰ্ণ হয় যেনেকৈ বাঘযুগ মই বাংময় হৈছেনে ইয়াত কি কৈছে বৰ্গৰ প্ৰথম বৰ্ণ বৰ্গ মানে প বৰ্গ হব পাৰে ক বৰ্গ হব পাৰে বৰ্গৰ পাছত ন বা ম থাকে তেতিয়া কি হয় বুলি কৈছে আগৰ প্ৰথম বৰ্ণৰ ঠাইত সেই বৰ্ণৰ পঞ্চমটো বৰ্ণ হয় বুলি কৈছে সেইকাৰণে ইয়াত কি হৈছে বাঘ যুগ মইটো গৈ বাংময় শব্দ হৈছেগৈ আমি যিকেইটা নিয়ম জানিব লাগে সেই নিয়মৰ ভিতৰত এঘাৰ নম্বৰ নিয়মটো হৈছে প্ৰথম স্ব বা বৰ্গীয় জৰ পাছত দন্তিয়ানত থাকিলে দন্তিয়ানৰ ঠাইত কি হয় বুলি কৈছে নিয় হয় বুলি কৈছে আৰু যেনেকৈ উদাহৰণ স্বৰূপে য যুগ ন কি হৈছেগৈ য যুগ ন হৈ পিনে কি হৈছে নিয় হৈছে ন থাকিলে তাৰ ঠাইত কি হয় বুলি কৈছে নিয় হৈছে নিয় হয় বুলি কৈছে সেইকাৰণে কি হৈছেগৈ শব্দটো গঠন কৰোতে যোগ্য় হৈছেগৈ এইটো হৈছে ব্যঞ্জন সন্ধিৰ এঘাৰ নম্বৰ নিয়ম বাৰ নম্বৰটো চোৱা পাছত ত থ বা ত বা থাকিলে তৰ ঠাইত থ হয় যেনেকৈ ঋতুপৰ্ণ ঋতুপৰ্ণই চাই আছে ঋতুপৰ্ণ শাক লাৰি আৰু আছা ঋতুপৰ্ণ আছা বুলি গম পাইছো লাইভটোত আৰু কোন কোন আছা পিছত লাইভত জইন হোৱাবোৰে হয়তো আমি কি চাই আছো কি পঢ়ি আছিলোঁ গম পোৱা নাই তোমালোকে মই আকৌ এবাৰ কৈ দিম বাৰু তোমালোকক আমি আলোচনা কৰি আছিলোঁ সন্ধিৰ বিষয়ে মোৰ আগৰ ভিডিঅ'টোত সন্ধিৰ স্বৰ সন্ধিৰ বিষয়ে তোমালোকক দি থৈ দিয়া আছে আজি আমি আলোচনা কৰি আছিলো সন্ধিৰ অন্য এটা সন্ধিৰ কেইবাটাও প্ৰকাৰ আছিল স্বৰ সন্ধি ব্যঞ্জন সন্ধি সেই স্বৰসন্ধি ব্যঞ্জন সন্ধিৰ ভিতৰত ধৰি বিষয়ে আলোচনা কৰি আছিলো ব্যঞ্জন ব্যঞ্জন সন্ধি কৰিবলৈ যাওঁতে আমি কি নিয়ম মানি চলিব লাগে এই গোটেইখিনি বিষয়ে আলোচনা কৰিছিলোঁ যিহে যিটো টপিক সেই টপিকটো তোমালোকৰ ক্লাছ নাইন ক্লাছ টেন ক্লাছ এইট সকলোৰে বাবে প্ৰয়োজন ব্য তেতিয়াহে তোমালোকে সন্ধি ভগা বা পতা আহিলে তোমালোকে নতুবা কিন্তু মই কি কৈছো সন্ধিৰ গোটেই নিয়ম খিনি জানিব লাগিব লাগিলে ক্লাছ এইট হওঁক নাইন হওক টেন হওক এই সকলোৰে কাৰণে এই টপিকটো খুবেই প্ৰয়োজন ব্যঞ্জন সন্ধি কি সন্ধি কৰিবলৈ যাওঁ কিবোৰ নিয়ম মানি চলিব লাগে এই গোটেইখিনি কথা মই আকৌ কৈ দিছো ব্যঞ্জন সন্ধি হৈছে ব্যঞ্জন বৰ্ণৰ লগত ব্যঞ্জন বৰ্ণ বা স্বৰবৰ্ণৰ লগত ব্যঞ্জন বৰ্ণৰ যি মিলন ঘটে তাকে ব্যঞ্জন সন্ধি বুলি কোৱা হয় যিহেতু তোমালোকৰ পৰীক্ষা বছৰেকীয়াই পৰীক্ষাই নহওক কিয় মেট্ৰিক পৰীক্ষাই নহওক কিয় হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাই নহওক কিয় তোমালোকৰ পৰীক্ষা চমু চাপি আহিছে তোমালোকে এই টপিকখিনি কিন্তু এফালৰ পৰা ক্লিয়াৰ কৰিব লাগিব দেখিছানে মই জুম কৰি এৰিছো তোমালোকে এইখিনি স্কট মাৰি ল'বা এফালৰ পৰা হয়তো লিখাত অসুবিধা হ'ব পাৰে মই এফালৰ পৰা দেখাই যাম তোমালোকে গোটেই পইণ্টখিনি স্ক্ৰীণশ্বট মাৰি ল'বা মই বুজাই দিম তাৰপিছত প্ৰথমতে তোমালোকে স্বৰ বৰ্ণৰ পিছত দ্বিতীয় স্বৰ থাকিলে কি আহ কি হয় স্বচ্ছ হয় তাৰ মই এটা উদাহৰণো দাঙি ধৰিছো এই উদাহৰণটো ইয়াত উল্লেখ আছে ব থাকিলে তাৰ তৃতীয় বৰ্ণ যে যুক্ত হয় এটা উদাহৰণ দাঙি ধৰিছো